চৰকাৰৰ ডাঙৰ ঘৰত এইখন গড়টো তলত স্কুললৈ দেখুৱাব প্ৰথমতে ইয়াতে কি কোৱা হৈছে আধাৰ বেংক একাউণ্টৰ সৈতে লিংক নহলে আৱাস প্লাছৰ ধন উপলব্ধ নহয় বুলিয়ে কেন্দ্ৰীয় ৰাজ্যই জনাই এতিয়া আপোনালোকক সম্পূৰ্ণকে দেখাই দিছে কিন্তু কেন্দ্ৰীয় চৰকাৰে এখন নতুনকৈ আপডেট দিছে যদি আপোনালোকক

কিমান তাৰিখত আহিছে আপোনালোকক সম্পূৰ্ণকৈ দেখাই পাইছে এতিয়া তলত স্কুল কৰাৰ পিছত দেখুৱাব ইয়াতে আৰু কি কোৱা হৈছে আপোনালোকক সম্পূৰ্ণকৈ ষ্টেপ বাই ষ্টেপ দেখাম চাই থাকিব আপোনালোকৰ ওচৰত নতুন ৰিকুৱেষ্ট যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো ছাবসক্ৰাইব কৰা নাই তেনেক্ষেত্ৰত এনেকুৱা একো নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে মোৰ চেনেলটো তলৰ পৰা ছাবস্ক্ৰাইব কৰি তাৰপিছত বেলেগ কিন্তু প্ৰেছ কৰি ৰাখিব আৰু যদি অলৰেডি ছাবস্ক্ৰাইব কৰি ৰাখিছে তেনে ক্ষেত্ৰত আপোনালোকক বহুত বহুত ধন্যবাদ তেন্তে বলক ভিডিঅ' টি আৰম্ভ কৰো এতিয়া দেখুৱাব ইয়াতে কি কোৱা হৈছে এঘাৰটা গড় নিৰ্মাণৰ বাবে

পত্ৰ যোগে কেন্দ্ৰীয়ই প্ৰকাশ কৰিছে অৰ্থাৎ আৱাস প্লাজৰ অধীনত ধন লাভ কৰিবলৈ বিচৰাসকলে নিশ্চিত কৰিব লাগিব যে আধাৰ কাৰ্ড তেওঁলোকৰ বেংক একাউণ্টৰ সৈতে সংযুক্ত হৈ আছে বুলি কেন্দ্ৰীয় ৰাজ্যসমূহ নিৰ্দেশনা দিছে তাৰপিছত দেখুৱাব ইয়াতে কি কোৱা হৈছে কেৱল এয়াই নহয় আৱাস যোজনাৰ অধীনত যিসকলৰ ঘৰ নিৰ্মাণ কৰা হৈছে তেওঁলোকৰ সৈতে আধাৰ সম্পৰ্ক থকাটো ৰাজ্যখনে চাব লাগে

আধার কার্ডের ব্যাংক ক্ষেত্ৰত লিঙ্ক নক্রপন বেংকৰ টকাটো নাহে যখন ব্যক্তি আধার কার্ডের বেংক অকাউন্ট লিঙ্ক করব সেই ডাইৰেক্ট ডাইরেক্ট টকাটো আহি যাব আর যদি আপনার আধার কার্ডের ব্যাঙ্ক অকাউন্ট লিঙ্ক না থাকে তেক্ষেত্র কিন্তু আপনাদের টকাটো নাহে পেন্ডিং হয়ে থাকিব। যদি হে এ পুঁজি প্ৰয়ণৰ ভাবে চেষ্টা সফল নহয় তেনে ৰাজহুৱা বৃত্তি ব্যবস্থাপনা ব্যবস্থা পি এফ এম আপোনালোকক সম্পূৰ্ণকৈ দেখাই পাইছে ইয়াতে কি কোৱা হৈছে আৱাজ প্লেছ চৰকাৰী ঘৰলৈ এখন ডাঙৰ আপডেট আহি গৈছে যদি আপোনালোকৰ এইখন ঘৰৰ লিষ্টত নামটো আছে নে আপোনালোকে কেনেকুৱাকৈ চেক কৰিব আপোনালোকক নিশ্চয় নেক্সট ভিডিঅ'ত দেখাম যদি ভিডিঅ'খন ভাল লাগে তেনেক্ষেত্ৰত আপোনালোকৰ বন্ধু বান্ধৱলৈ বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব ছ' থেংক ইউ ফৰ ৱাচিং মাই ফুল